Hello students, আজি লৈ আহিছো ক্লাছ 8 লেসন নম্বৰ 4 গ্ৰেণ্ডফাদাৰ্ছ উইচ। গতিকে দেৰি নকৰি আমি পাঠৰ মাজলৈ আগবাঢ়ো। This story is about my grandfather and his love for trees. Grandfather loved trees and it seemed to me that trees also loved him. ইয়াত লেখকে কৈছে যে এই গল্পটো বা এই ষ্টৰীটো মোৰ ককা দেউতাৰ আৰু তেওঁৰ গছৰ প্ৰতি থকা প্ৰেমৰ বিষয়ে। মোৰ গ্ৰেণ্ডফাদাৰে অৰ্থাৎ মোৰ ককা দেউতাই গছ ভাল পাইছিলে আৰু মোৰ এনেকুৱা লাগিছিল যেন গছবোৰেও মোৰ ককা দেউতাক ভাল পাইছিলে। Grandfather had served many years in the Indian Forest Service and it was natural that he should know trees and love them. তেওঁৰ ককা দেউতাই অৰ্থাৎ লেখকে ইয়াতে মোৰ বুলি কৈ আছে, গতিকে মই মোৰ বুলিয়ে কৈ যাম। মোৰ ককা দেউতাই ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচত বহু বছৰ কাম কৰিছিলে আৰু সেই গতিকেই এইটো নেচাৰেল বা এইটো সাধাৰণ যে তেওঁ গছ সম্বন্ধে বহুত জানে আৰু গছবোৰেও তেওঁক ভাল পায়। On his retirement, he built a house on the outskirts of Dehradun. তেওঁ অৱসৰৰ পিছত কি কৰিছিল, দেহৰাদুন চহৰখনৰ অকমান নিলগত আউটস্কাৰ্টছ মানে এনেকুৱা এটা জেগা যিটো চহৰৰ পৰা নিলগত অৱস্থিত, তো তেনেকুৱা এটা জেগাত তেওঁ এটা ঘৰ সাজিছিলে। He planted trees all around the bungalow which included lime, mango, orange and guava and also eucalyptus, jacaranda and Persian lilacs. তেওঁ ঘৰটোৰ চাৰিওফালে বিভিন্ন ধৰণৰ গছ ৰোপণ কৰিছিলে আৰু তাৰে মাজত কেইটামান আছিলে কি লাইম অৰ্থাৎ নেমু, মেংগো আম, অৰেঞ্জ, গৌভা মানে মধুৰিআম, কমলা আৰু ইউকেলিপ্টাছ আৰু জাকাৰাণ্ডা, পাৰ্চিয়ান লাইলাক্স এইবোৰ বিদেশী গছ কিছুমান ৰুইছিলে। Plants and trees grew tall and strong as the valley was very fertile. গছ-গছনিবোৰ আৰু সৰু সৰু উদ্ভিদবোৰ কি হৈছিলে, বহুত লহপাহে ডাঙৰ দীঘল হৈছিলে কাৰণ সেই মাটিটুকুৰা আছিল বহুত উৰ্বৰ বা সাৰুৱা। Grandfather was a great companion. মোৰ ককা দেউতা এজন বহুত ভাল সংগী আছিল। Sometimes when I sat by myself beneath a tree, I would feel rather lonely. But as soon as my grandfather joined me, the garden became a happy place. মই কেতিয়াবা যেতিয়া গছৰ তলত অকলশৰে বহিছিলোঁ, মোৰ অকণমান অকলশৰীয়া যেতিয়াই ফিল হৈছিলে, কিন্তু যেতিয়াই মোৰ ককা দেউতা আহি মোৰ লগত বহিছিলে বা মোক সংগ দিছিলে, লগালগে বাগিচাখন বা সেই জংঘলখিনি এটা হেপী প্লেচ অৰ্থাৎ এটা সুখৰ ঠাই হৈ পৰিছিলে। One morning I was sitting beside my grandfather on the steps of the bungalow's veranda. এদিনাখন ৰাতিপুৱা মই মোৰ ককা দেউতাৰ সৈতে আমাৰ মানে ককা দেউতাৰ যিটো বাংলো আছিলে, ঘৰ আছিলে, সেই বাংলোটোৰ বাৰান্দাৰ যিখিনি চিৰি আছিলে তাত বহি আছিলোঁ। As we sat there in the soft sunshine of a North Indian winter, I noticed the tendril of a creeping vine moving slowly towards grandfather. আমি যিহেতু এটা ধুনীয়া কোমল ৰ'দত বহি আছিলোঁ, সেইটো আছিলে উত্তৰ ভাৰতৰ ঠাণ্ডা দিনৰ এটা ৰাতিপুৱা, মই লক্ষ্য কৰিলোঁ যে কিছুমান লতাজাতীয় গছৰ মানে ক্ৰিপিং ভাইন অৰ্থাৎ লতা, সৰু সৰু লতা ককা দেউতাৰ ফালে আগবাঢ়ি আহিছে। This is probably a scientific explanation for the vine's behavior, something to do with light and warmth. কিন্তু এই লতাটো যে আগবাঢ়ি আহিছে, এই লতাটো আগবাঢ়ি অহাৰ অৰ্থটো মানে বৈজ্ঞানিক ব্যাখ্যাটো এনেকুৱা হ'ব চাগে যে এই লতাটো ৰ'দ আৰু পোহৰ আৰু মানে উত্তাপৰ লগে লগে চাগে আগবাঢ়ি আহে। কিন্তু But I like to think that it moved towards grandfather simply because it wanted to be near him. Grandfather attracted everyone and everything.
কিন্তু মোৰ এনেকুৱা লাগিছিল যেন গছজোপা অৰ্থাৎ সেই লতাখিনিয়ে ককা দেউতাক ভাল পাইছিল কাৰণেই ককা দেউতাৰ ফালে আগবাঢ়ি আহিছিলে কাৰণ মোৰ ককা দেউতাই সকলোকে আৰু সকলো বস্তুকে আকৰ্ষণ কৰিব পাৰিছিল There was a very old peepal tree in the compound. It had forced its way through the walls of an abandoned outhouse. সেই কম্পাউণ্ডটো অৰ্থাৎ বাংলো থকা ককা দেউতাই সজোৱা ঘৰখনৰ চাৰিওবাৰৰ মাজতে এটা ডাঙৰ পুৰণা পিপল ট্ৰী আহত গছ আছিলে It had forced its way through the walls of an abandoned outhouse. ই কি কৰিছিলে যেহেতু বহুত ডাঙৰ গতিকে ইয়াৰ গা গছে কি কৰিছিলে আন এটা পৰিত্যক্ত ঘৰৰ ৱালত ফোৰ্সড কৰি পেলাই সেইফালে আগুৱাই গৈছিলে তেনেকৈ ডাঙৰ হৈছিলে People trees are great show-offs. Even when there is no breeze, the leaves will spine like tops. Determined to attract your attention and invite you into the shade. ইয়াত কৈছে যে পিপল অৰ্থাৎ আহত গছবোৰ এটা ডাঙৰ শ্ব' অফ বতাহ নিদিলেও ইয়াৰ পাতবোৰে আপোনাক আকৰ্ষণ কৰিবই আৰু ইয়াৰ তললৈকে আপোনাক মাতিবই Grandmother had told grandfather to cut the tree as it was ruining the outhouse but grandfather refused. আইতাই ককা দেউতাক এই গছটো কাটি পেলাবলৈ কৈছিল কাৰণ ই সেই পৰিত্যক্ত ঘৰটোৰ ৱাললৈকে যেহেতু জোৰকৈ হেঁচি সোমাই গৈছিলে অৰ্থাৎ ই মানে তাত এটা অনিষ্ট কৰি আছিলে সেইকাৰণে কাটিবলৈ কৈছিল কিন্তু ককা দেউতাই কটা নাছিলে Grandmother was not that interested in trees. She preferred growing flowers. আইতাই এই গছ-গছনিৰ ওপৰত ইমান তেওঁৰ এটা মোহ নাছিলে তেওঁ বাগিচা বনোৱাত অৰ্থাৎ ফুলনি বনোৱাতহে গুৰুত্ব দিছিলে She was constantly ordering catalogs and seeds. Grandfather helped her out with gardening not because he was crazy about flower gardens but because he liked watching butterflies. আৰু আইতাকে কি কৰিছিলে আইতাকে যেহেতু ফুলনি সজোৱাত বেছি গুৰুত্ব আছিলে তেওঁ সেইকাৰণে ফুলৰ বীজ আৰু কেটালগছবোৰ অৰ্ডাৰ কৰিছিলে আৰু ককা দেউতাই আইতাক গাৰ্ডেন সজোৱাত সহায় কৰিছিলে এই কাৰণেই নহয় যে ককা দেউতাই ফুলনি ভাল পায় কিন্তু তেওঁ মানে গাৰ্ডেনত সহায় কৰাৰ কাৰণটো আছিলে কাৰণ তেওঁ পখিলা ভাল পাইছিলে There is only one way to attract butterflies and that is to grow flowers, he said. ককা দেউতাই কৈছিল যে পখিলাক আকৰ্ষণ কৰাৰ এটাই উপায় আছে সেইটো হৈছে ফুলনি সজোৱা Grandfather was not content with growing trees in our compound. During the rainy season, he would walk into the jungle armed with cuttings and saplings which he would plant in the forest. আমাৰ সেই কম্পাউণ্ডত থকা সেই চৌপাশত থকা গছবোৰক লৈ ককা দেউতা সন্তুষ্ট নাছিলে বৰষুণৰ বতৰত ককা দেউতাই নিজে জংঘলত গৈ পেলাই কি কৰিছিলে নতুন গছৰ সৰু সৰু পুলি বা মানে আগতে হৈ থকা গছবোৰৰ চোৱা চিতা কৰা আদিত ব্যস্ত হৈ থাকিছিলে বা নতুন কি গছ ৰুব সেইবোৰ লৈ ব্যস্ত হৈ আছিলে The first time we did this, he protested. What's the use? Who's going to see them? We are not planting them simply to improve the view, replied grandfather. প্ৰথমবাৰৰ বাবে মই প্ৰতিবাদ কৰি ককাক সুধিছিলোঁ এইবোৰ কৰি কি হ'ব এইবোৰ চাবলৈ কোন আহিব তেতিয়া ককা দেউতাই উত্তৰ দিছিল যে আমি এয়া কেৱল দেখাত ভাল লগাৰ কাৰণেই কৰি থকা নাই We are planting them for the forest and for the animals and birds who live here and need more food and shelter. আমি এইবোৰ জংঘলত আশ্ৰয় লৈ থকা জীৱ-জন্তু আৰু চৰাই-চিৰিকটিৰ বাবেই কৰিছোঁ যিবোৰক আশ্ৰয় আৰু খাদ্যৰ খুবেই দৰকাৰ তেওঁ যোগ কৰিছিল He added, Yes, man needs trees too to keep the desert away to attract rain for fruits and flowers, leaf and seeds. ককাদেউতাই আকৌ কৈছিলে যে মানুহ জাতিটোকো গছৰ প্ৰয়োজন
মৰুভূমিৰ পৰা বাচি থাকিবলৈ, মৰুভূমি হোৱাৰ পৰা বাচি থাকিবলৈ, বৰষুণক এট্ৰেক্ট কৰিবলৈ, তাৰপাছত ফল ফুল গছ গুটি ইত্যাদিৰ কাৰণে মানুহকো গছৰ প্ৰয়োজন। য়েছ ফৰ টিম্বাৰ টু, কাঠৰ কাৰণেও। বাট মেন আৰ কাটিং ট্ৰিজ উইদাউট ৰিপ্লেচিং দেম, কিন্তু মানুহে অকল গছ কাটি, নতুনকৈ গছ ৰোপণ নকৰাকৈ অকল মানুহে গছ কাটিয়ে আছে। If we don't plant a few trees ourselves, a time will come when the world will become one great desert. আমি যদি প্ৰত্যেকেই অলপ অলপকৈ হ'লেও গছ ৰোপণ নকৰোঁ, তেন্তে এনেকুৱা এটা সময় আহিব যেতিয়া গোটেই পৃথিৱীখনেই মৰুভূমি হৈ পৰিব, ককাদেউতাই কৈছিলে। The thought of a world without trees became a short nightmare for me, and I helped grandfather in his tree planting without any complaint. যেতিয়া মোৰ মূৰত এইটো চিন্তা আহিলে যে গছ নোহোৱাকৈ পৃথিৱী এখন কেনেকুৱা হ'ব, সেইটো মোৰ কাৰণে এটা ভয়ংকৰ সপোনৰ দৰে, আৰু লগালগে মই কোনো কথা নকৈ, কোনো অভিযোগ নকৰাকৈ ককাদেউতাৰ গছ ৰোপণত সহায় কৰিবলৈ লাগি গৈছিলোঁ। The trees have been standing still for thousands of years, but one day the trees will walk again, grandfather often said. ককাদেউতাই প্ৰায় মাজে সময়ে কৈছিল যে গছবোৰ হেজাৰ হেজাৰ বছৰ ধৰি এটা জেগাতে থিয় হৈ আহিছে, কিন্তু এনেকুৱা এটা দিন আহিব যেতিয়া গছে খোজ কাঢ়িব। One day we found an island, a small rocky island in a dry riverbed. A riverbed like this is one was common in the foothills. এদিনাখন আমি এটা সৰু দ্বীপ পাইছিলোঁ, এটা শুকান নদীৰ তলত থকা শিলৰ সৰু দ্বীপ। A riverbed like this one was common in the foothills. পাহাৰৰ দাঁতিত এনেকুৱা শুকান নদী প্ৰায় দেখিবলৈ পোৱা গৈছিল বা প্ৰায় সাধাৰণ। They are completely dry in summer but flooded during the monsoon rains. এইবোৰ কি হয়, গ্ৰীষ্মকালত একেবাৰে শুকান হৈ থাকে আৰু বৰষুণৰ দিনত একেবাৰে পানীৰে ভৰি থাকে। A small mango tree was growing on the island. এটা সৰু আম গছ সেই দ্বীপটোত বাঢ়ি আছিলে বা গজি আছিলে। If one small tree can grow here, so can others, said grandfather. যদি এনেকুৱা এটা সৰু গছ ইয়াত বাঢ়ি থাকিব পাৰে, তেন্তে নিশ্চয় আন গছো ইয়াত হ'ব পাৰে। As soon as the rain set in, and while rivers could still be crossed, we set out with a number of tamarind, laburnum and coral tree saplings and cuttings. We spent a whole day planting them on the island. যেতিয়াই বৰষুণৰ দিন আহিছিল আৰু নদী পাৰ হোৱাকৈ আমি সেই দ্বীপটোলৈ যাব পাৰিছিলোঁ, তেতিয়া আমি আমাৰ লগত কিছুমান তেতেলী গছ, লেবাৰনাম গছ আৰু প্ৰবাল গছৰ সৰু সৰু পুলি আৰু কলম লৈ পেলাই আমি তালৈ ৰাওনা হৈছিলোঁ, আৰু আমি গোটেই দিনটো সেই সৰু দ্বীপটোত গছপুলি ৰোপণ কৰি পাৰ কৰিছিলোঁ। The monsoon season was full of surprises from trees and plants. At every turn there was something new to see. বাৰিষাৰ বৰষুণৰ দিনবোৰত বিভিন্ন ধৰণৰ আচৰিত কথা দেখিবলৈ পাইছিলোঁ গছ-গছনিবোৰৰ পৰা, আৰু প্ৰতিটো সময়তে অৰ্থাৎ প্ৰতিটো মূৰতে কিবা নহয় কিবা নতুন দেখিবলৈ পাইছিলোঁ। Out of the earth and rock, the leafless boughs, the magic touch of the rain had brought life and greenness. বৰষুণৰ জাদুকৰী স্পৰ্শই শিল মাটি আৰু ডালপাতহীন গছবোৰলৈ সেউজীয়া কঢ়িয়াই আনিছিলে। One could see the vines growing. লতাবোৰ গজি থকা দেখিবলৈ পোৱা গৈছিলে। Plants sprang up in the most unlikely of places. আৰু একেবাৰে শুকান অৰ্থাৎ আনলাইকলি অফ প্লেচেছ, মানে যিবোৰ ঠাইৰ পৰা গছ হ'ব বুলি ভবাও নাযায় তেনেকুৱা গছৰ পৰাও উদ্ভিদে পাত বা পোখা মেলিবলৈ আৰম্ভ কৰিছিলে। A people tree would take root in the ceiling. A mango tree would sprout on the window sill. Grandfather didn't like to remove them, but to save the house, he did it half-heartedly. এজোপা পিপল গছ ঘৰৰ মূধচত পোখা মেলিছিলে। এজোপা আম গছ খিৰিকীৰ কাষেৰেই পোখা মেলিছিলে। গ্ৰেণ্ডফাদাৰ অৰ্থাৎ ককাদেউতাৰ সেইবোৰ আঁতৰাবলৈ মন নাছিলে, কিন্তু ঘৰটোক বচোৱাৰ স্বাৰ্থত অৰ্থাৎ ঘৰটোক বচাবৰ কাৰণেই অকল ককাদেউতাই মন নোহোৱাকৈও সেইখিনি আঁতৰাইছিলে পুলি দুটা।
The Second World War began and I was sent away to a boarding school. দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হৈছিলে আৰু মোক এখন boarding স্কুললৈ পঠিয়াই দিয়া হৈছিলে. During those days, I spent my holidays not with my grandparents but with my father in Delhi. আৰু সেই দিনবোৰত মই মোৰ বন্ধৰ অৰ্থাৎ ছুটিৰ দিনবোৰ ককা দেউতাৰ লগত নকটাই দেউতাৰ লগত দিল্লীত কটাইছিলোঁ. Meanwhile, my grandparents sold the house and went to England. আৰু তাৰে মাজতেই মোৰ ককা আইতাহঁতে সেই ঘৰটো বিক্ৰী কৰি দিছিল আৰু ইংলেণ্ডলৈ গুচি গৈছিল. Several years later, I returned to Dehradun. I first visited the old house. Then I walked out of town towards the river bed. It was February. I looked across the dry water course and my eyes were immediately caught by the breathtaking red blooms of the coral blossom. কেইবাবছৰো পিছত মই দেহৰাদুনলৈ উভতিছিলোঁ. প্ৰথমতে মই ককা আইতাহঁতৰ সেই পুৰণা ঘৰটোলৈ গৈছিলোঁ. তাৰ পাছত মই সেই শুকান নদীখনৰ কাষত থকা সৰু দ্বীপটোলৈকে গৈছিলোঁ. তেতিয়া ফেব্ৰুৱাৰী মাহ আছিল আৰু শুকান সেই অকণ পানীবোৰৰ মাজেদি গৈ মই দেখিলোঁ মোৰ চকু দুটাই কি দেখিলে সেই সৰু দ্বীপটো একেবাৰে আই কেচিং ব্ৰেথ টেকিং অৰ্থাৎ খুব ধুনীয়া এটা দৃশ্য. প্ৰবাল গছবোৰ একেবাৰে ধুনীয়াকৈ ফুলি উঠিছে. The island was looking like a small green paradise in contrast with the dry river bed. সেই শুকান নদীখনৰ ওচৰত সেই সৰু আইলেণ্ডটো এটা সৰু সেউজীয়া স্বৰ্গৰ নিচিনা লাগিছিলে. I went up to the trees and the trees seemed to know me. মই গছখিনিৰ ওচৰলৈ গৈছিলোঁ আৰু এনেকুৱা লাগিছিল যে গছখিনিয়ে মোক জানে. They whispered among themselves and beckoned me nearer. তেওঁলোকে নিজৰ মাজতেই যেন কিবা এটা কৈছে আৰু মোৰ ওচৰলৈ আহিছে. Looking around, I noticed that other small trees, plants and grasses had sprung up under their protection. মই ভালকৈ লক্ষ্য কৰি দেখিলোঁ চাৰিওফালে যে তেওঁলোকৰ তলত সেই ডাঙৰ গছবোৰৰ তলত আৰু বিভিন্ন ধৰণৰ সৰু নতুন গছ-গছনি আদিয়ে পোখা মেলিছে. হয়, এই গছবোৰ বহু বছৰ আগতে মোৰ ককা দেউতাই ৰুইছিলে আৰু সিহঁতে আজি খোজকাঢ়িবলৈ আৰম্ভ কৰিছে পৃথিৱীৰ এটা কোণৰ পৰা আনটো কোণলৈ. মোৰ ককা দেউতাৰ ইচ্ছাটো যেন আজি পূৰণ হৈছে. গতিকে এইখিনি আছিল থুলমূলকৈ এই পাত্ৰীৰ আলোচনা. নিশ্চয় তোমালোকে বুজি পাইছা. খুব চিম্পলকৈ মই কৈছোঁ. যদি কিবা বুজি পোৱা নাই তোমালোকে কমেণ্ট বক্সত সুধিবলৈ নাপাহৰিবা. আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈ.